Hello guys, welcome back to my channel. Bahut dinor murot apnaloko loi eta video agborhaisu. To aji finally mane rod dise olopman aru sande boli aji ulai jao. Oi sande aji fancy khula thakbo jano? Thakibo. A thakbo bole to pujar karone. Ene to thak na thake sande bondho thake. To pujar karone khula thakibo to phe last loi video to skip nokorake sabo pujar kapur kiman kiman collection ulaise apnalokok dekhaisu. মানে রাস্তা তাহি পেলে আমার বর স্যান্ডেল জোর সিঙি থাকিলে দেন হাই ফলে সিলাই আছে আমি অকন মান পুরি আছো কি হইছে তুই কাছে সফল সিলাই থাক আমি অকন মান পুরি আছো মানে বোরিং লাগিছে ও পাঁচখানত আজা দেয়া বাবন হলে আর বটলটো কি করি লই ও গরুফুল জলফুল জীবন রোদটো আহিছিল হে মানে ও রোদটো আহিছিল আর এটা লগতে বড়খন আহিয়ে গল মানে বতরৰ ভৰখা নাই এ দেখো মোৰ পৰা বাহিৰ দুলালে খালি খাব মন যায় খেলটো সিঙিল না গৰ পৰা সিঙা আছিল কোনটো এটো তা সিঙিছে আৰু মানে উলাই হৈছে ইয়া জানা নেকি ইমান বড়খন হৈ আছে বকা ৰাস্তা মানে ৰাস্তাতে এই অৱস্থা দেন পিন্ধিয়া হতে মানে এই অৱস্থা হল গো Oke, finally আমি ya entry fancy bazar. Sorry, আমি dingno. Finally আমি ya fancy bazar entry and এই রাস্তাটো খুমাই মোৰ বৰ ভাল লাগে মানে কি জানা নাই ফুল বিলাক দেখি ভাল লাগে আৰু গুণ্ড বিলাক মানে ধুনিয়া সঁচাকৈ ভাল লাগে এই হেৰি গুণ্ড গুণ্ড ভাল লাগে মুটাৰ পাতি এই ফুলৰ যে এ কি কৈছো কেনা ফুল না না এইটো ফুলি যে লগাই কোনাক যে লগাই গজরা রজনীগন্ধা রজনীগন্ধা ফুলটো বেছি ভাল লাগে লোক তার কাৰণে আৰু কাপোৰ দোকানত যাওঁ গৈ 200 white color, black color, black color, black, black. Itu Long nih kita? Fitting top 200, fitting top 200. PC dangor hobo nih ki? 200, 200. Pura fancy. Kok bisa?
একদম বেগৰ পৰা আৰম্ভণি কৰি এইবোৰ সৰু বেগৰ পৰা ডাঙৰ বেগৰ পৰা কাপোৰৰ পৰা খাৰুমণিৰ পৰা ঘড়ীৰ পৰা ইত্যাদি আদি আমাৰ আজি ফেঞ্চিৰ পৰা এইখিনিয়ে বজাৰ হ'ল। এণ্ড কমেণ্ট কৰিবা সকলোৱে যে ইয়াৰ প্ৰাইচ কিমান কিমান লৈছে, সেয়া যদি লাগে আপোনালোকে কমেণ্ট কৰিব, মই জনাই দিম আপোনালোকে নেক্সট ভিডিঅ'ত।